জীবন এখনি মায়াময় জীবনি মরম মায়া রে এটি কাহিনী কুলি তা ভালকে শুনো মোর মোর সব জানে কান্দিয়ে কো লাভ নাই বুঝি অসমৰ মঞ্চ জগতৰ উজ্জ্বল ভোটাতৰা সুদক্ষ অভিনেতা পশ্চিম নলবাৰী অঞ্চলৰ গৌৰৱ প্ৰয়াত পৰাগ হনুমানদেৱক দেৱদাৰুৰ তৰফৰ পৰা মৰণোত্তৰভাৱে প্ৰদান কৰা হ'ব জীৱনজোৰা সাধনা বঁটা 2019 অহা 31 জুলাই 2019 বুধবাৰে অনুষ্ঠিত হ'ব লগা দেৱদাৰু মহোৎসৱত প্ৰয়াত পৰাগ শৰ্মাদেৱৰ পত্নী ৰেখা শৰ্মাই গ্ৰহণ কৰিব এই বঁটা স্থান ৰূপকুঁৱৰ কলা পৰিষদ প্ৰেক্ষাগৃহ চামতা ৰাইজৰ উপস্থিতি শ্ৰদ্ধাৰে কামনা কৰা হ'ল মোৰ মুখলৈ চাই মাত্ৰ এবাৰ